ৰাতি 3:45 বজাত মোৰ বিল্ডিং ভিতৰত মানুহ সোমাইছে ঝাপ মাৰি বাউণ্ডৰীৰ ওপৰত ঝাপ মাৰিছে ঝাপ মাৰি আগতে এটা মানুহ সোমাইছে তাৰপিছত আৰু এটা মানুহ সোমাইছে সোমাই আৰু মোৰ বাইক আছিলে আগতে মোক তালা ভাঙিছে তালাটো ভাঙি আৰু মোৰ গাড়ীটো আছিলে যে সেই গাড়ীটো টানি লৈ আহিছে বাহিৰত বাহিৰত লৈ আহিছে আকৌ সোমাই আৰু এটা এক্টিভা আছিলে মোৰ ভেটিয়া এক্টিভা সেই এক্টিভাটো লৈ আহিছে লৈ বাহিৰতো থৈ দিছে বাহিৰত থৈ তাৰপিছতে সিংদা ঘৰত এটা গাড়ী আছিলে তাৰ গেটটো ভাঙি সেইটো গাড়ী লৈ তিনিটা গাড়ী লৈ একেলগে তিনিটা মানুহ ওলাই গৈছে মোৰ সীতাৰাম চাহানী মোৰ পালচাৰ 125 আৰু মোৰ ভেটিয়া এটা এক্টিভা আছিলে অঁ অসুৰতো ঘৰত চুৰি হৈছে আৰু মোৰো ঘৰত চুৰি হৈছে জগতটো নাম জ্যোতিকুচি ধুপালিয়া শ্ৰীমন্ত শংকৰদেৱ পথ 52 নম্বৰ 7 অঁ থানাটো এফায়াৰ থানাটো মই ফোন কৰিছোঁ 112টো ফোন কৰিছোঁ সেই লগে লগে মানুহজন আহিছে 10-15 মিনিট পিছত মানুহ আহিছে আহি ৰিভিজন কৰি সোমাই গৈছে তাত মোক মাতিছে থানা আমবাৰী থানাটো মাতিছে মই গ'লোঁ তাতে এফায়াৰ কৰিলোঁ তাৰপিছতে থানা আহিছে থানা আহি সেইটো লিখা পঢ়ি কৰি লৈ গৈছে না না একো দিন কৰা নাই আজি মোৰ ইয়াৰে ইয়াতে মোৰ ঘৰ সোমালে 5 বছৰত হৈ গৈছে একো দিন মই চোৱা নাই যে ইয়াতে পুলিচ অহা যোৱা কৰে পেট্ৰলিং কৰে নকৰে ৰাতি একো দিন নকৰে তাৰপিছতে থানা আহি আকৌ মোক মাতিছে 7টা বজাত এইটোৱে আৰু এইটোৱে এইটোৱে আছে পুলিচ অহা নাই পেট্ৰলিং কৰা নাই ৰাতি এনেকুৱা মানুহ অহা যোৱা কৰি আছে ইয়াতে মোৰ এটা ফিল্ড আছে ফিল্ডত ডেইলি ইয়াতে 10-15টা মানুহ সোমাই মোৰ চব খাই আছে ইয়াতে অঁ কয় ক'লে কাজিয়া কৰে ক'লে দম দিয়ে ক'লে দা ওলাই দিয়ে অঁ চিটি কেমেৰা চবেই আছে ফটো চবেই আছে।